অসমত বৃহৎ প্রকল্প রতন টাটাৰ। অসমতেই 30,000 অসমীয়া সংস্থাপন দিব রতন টাটাই। যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকৰ বাবে সুখবৰ। নিবনুৱা যুৱক যুৱতীসকলৰ বাবে সুবৰ্ণ সুযোগ আগবঢ়াব রতন টাটাই। জাগিৰোডৰ সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে ভূমিগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন। সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে ৰতন টাটাই বিনিয়োগ কৰিব 27,000 কোটি। 517.27 বিঘা ভূমিৰ প্ৰকল্পৰ বাবে গ্ৰহণ কৰিলে টাটা কোম্পানীয়ে। সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে 60 বছৰলৈ টাটাই লীজত ললে এই ভূমি। জিলা উপায়ুক্ত দেৱাশীষ শৰ্মাৰ উপস্থিতিত ভূমিৰ গৰাকীয়ে সঞ্চয় দিলে ভূমি। 30,000 নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব এই প্ৰকল্পৰ অধীনত। অসমত বৃহৎ প্ৰকল্প ৰতন টাটাৰ। অসমতেই 30,000 অসমীয়া সংস্থাপন দিব ৰতন টাটাই। যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকৰ বাবে সুখবৰ। নিবনুৱা যুৱক যুৱতীসকলৰ বাবে সুবৰ্ণ সুযোগ আগবঢ়াব ৰতন টাটাই। জাগিৰোডৰ সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে ভূমিগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন। সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে ৰতন টাটাই বিনিয়োগ কৰিব 27,000 কোটি। 517.27 বিঘা ভূমিৰ প্ৰকল্পৰ বাবে গ্ৰহণ কৰিলে টাটা কোম্পানীয়ে। সেমি কনডাক্টৰ প্ৰকল্পৰ বাবে 60 বছৰলৈ টাটাই লীজত ললে এই ভূমি। জিলা উপায়ুক্ত দেৱাশীষ শৰ্মাৰ উপস্থিতিত ভূমিৰ গৰাকীয়ে সঞ্চয় দিলে ভূমি। 30,000 নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব এই প্ৰকল্পৰ অধীনত। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিতাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।